Hello and welcome to the official YouTube channel of Moja Class. আমি পঢ়ি আছিলো class 8 or chapter 1 that is crop production and management. আমাৰ already এটা lecture হৈ গল আজি তো হ'ব আমাৰ second lecture. আৰু আজি আমি পঢ়িম preparation of soil. So very interesting. So preparation of soil to কি হয়? The preparation of soil is the first step before growing a crop. হয় তো ক্রপ গ্রো করা আগতে আমি যেটো স্টেপ আমি লব লাগিব তো এটোৱে হৈছে আমাৰ প্ৰিপাৰেচন অফ সয়েল দিস ইজ দ্য ভেৰি ফাৰ্স্ট স্টেপ ঠিক আছে ইয়াৰ পিছতে বাকি স্টেপবোৰ আহিব গুটি দিয়া ইৰিগেশ্যন এডিং ফাৰ্টিলাইজাৰ্স এণ্ড মেনিউৰছ হেবোৰ আহিব ঠিক আছে কিন্তু এটো আমি স্টাৰ্টিং সো এটো কেনেকৈ কৰা হয় দিস ইজ ডান বাই টাৰ্নিং দ্য সয়েল এণ্ড হেন্স লুজনিং ইট সয়েলটো আমি খান্দিব লাগিব টাৰ্নিং খান্দিব লাগিব প্লাউইং কৰিব লাগিব টিলিং কৰিব লাগিব হা সেম টাৰ্ম সো হেখিনি আমি সয়েলটো টাৰ্নিং কৰিব তলৰ পৰা উলিয়াব লাগিব আৰু হেতু কৰিলে কি হ'ব সয়েলটো আমাৰ লুজ হৈ যাব ইতে লুজেন সয়েলৰ কি বেনিফিট আছে সয়েলটো যেতিয়া লুজ হৈ যাব কি বেনিফিট আছে যদি সয়েলটো লুজ হৈ যায় যিবোৰ প্লান্টস আছে হে প্লান্টসবোৰ যিবোৰ ৰুটস হয় হে ৰুটস the roots can easily penetrate inside the soil and also they can breathe তেহাঁতি উশাহ ল'ব পাৰিব আৰু ভিতৰলে সোমাই যাব পাৰিব সিম্পল সোৱা ইয়া দুটা মই পিকচাৰ দিছো ইয়াত কি হৈছে প্ৰথম যিখন পিকচাৰ আছে তাত প্লান্ট যেটো প্লান্ট আছে হে প্লান্টটোৱে কৈছে যে সয়েল ইজ হাৰ্ড আৰু হেকানে কি হৈছে তাৰ যেটো ৰুটস আছে ৰুটসটো ভিতৰলে সোমাই যাব পৰা নাই ফাইন কেলে কাৰণ সয়েলটো হাৰ্ড হয় আৰু হেতু কাৰণে কি হৈছে আই কান ব্ৰিথ উশাহ ল'ব পৰা নাই কিন্তু নেক্সট পিকচাৰখনত চোৱা তাত কি কৈছে সয়েল ইজ লুজ এণ্ড সি ইজ হ্যাপি বিফোৰ দ্য প্লান্ট was not happy but now the plant is happy because the roots of the plant can penetrate inside the soil and also they can breathe উখাও লব পাৰিছে আৰু পেনিট্ৰেট কৰিব পাৰিছে হেকানে তাহাতৰ ইল্ডিং টু ভাল হ'ব মানে ক্ৰপ টু ভাল হ'ব কিন্তু এফালে ফাৰ্স্ট পিকচাৰখনত ইল্ডিং টু ভাল নহয় বিকজ সয়েল টু হাৰ্ড হয় ঠিক আছে ফাইন এটা সোৱা এতিয়া আমি কৈছো যে এটা আমি কলো যে সয়েল টু লুজ হ'ব লাগে ঠিক আছে কিন্তু কিয় why the loosening of soil allows the roots to breathe কেলে উখা লব পাৰে ইয়া কথা আছে সোৱা কেলে বিকজ এটো কৰিলে যেটা আমি সয়েলটো লুজ কৰো তাত কি হৈ যায় কিছুমান আমাৰ আৰ্থৱৰ্মছ এণ্ড মাইক্ৰোবছ আছে যিবোৰ আমাৰ কোট থাকে সয়েলৰ ভিতৰত থাকে হয় নে যেনেকৈ সোৱা এই পিকচাৰখনত যে কি হয় আৰ্থৱৰ্ম হয় দেখিছানে এই দুখন পিকচাৰখন কি আছে আৰ্থৱৰ্ম তো আৰ্থৱৰ্ম এণ্ড মাইক্ৰোবছ দে আৰ প্ৰেজেন্ট ইনসাইড দ্য সয়েল আৰু যেতিয়া আমি লুজনিং কৰো সয়েলটো তেতিয়া কি হৈ যায় এহেতৰ যেটো গ্ৰোথ আছে হে গ্ৰোথটো বাঢ়ি যায় ফাইন ইতিয়া এই organismsবোৰক আমাৰ কি কোৱা হয় কমনলি দে আৰ known as friends of the farmers এটা friends of the farmers কিয় কোৱা হয় friends of the farmers এটো কাৰণে কোৱা হয় কাৰণ ফ্ৰেন্ড হেতি এইবোৰ যিবোৰ আৰ্থৱৰ্ম আছে হেতি হেল্প কৰে ফাৰ্স্ট সোৱা এই পিকচাৰখনত সোৱা মই তোমালোকক দেখুৱাই দিছো এ দেখিছানে এই সেকেন্ড পিকচাৰখনত মই ৰেড কালাৰ এটা মাৰ্ক কৰি দেখুৱাইছো এটো যে সোৱা এটো ইয়াত কেনেকৈ টানেল বনাইছে দেখিছানে সৰু সৰু টানেল বনাইছে টানেল কোনে বনাইছে এই আৰ্থৱৰ্মবোৰে বনাইছে এই আৰ্থৱৰ্মবোৰে যে টানেল বনাই দিছে ইয়াৰ কাৰণে কি হৈছে প্লান্ট যেটো সয়েল আছে সেই সয়েলটো আৰু লুজ হৈ গৈছে সো আৰু যেতিয়া লুজ হৈ যায় যেতিয়া এনেকৈ টানেল সৰু সৰু এনেকুৱা হোল হৈ যায় তো কি ভাল হ'ব সয়েলবোৰৰ যিবোৰ প্লান্টছবোৰৰ যিবোৰ ৰুটছ আছে সেইবোৰ আৰু পেনিট্ৰেট কৰিব পাৰিব আৰু খালব পাৰিব প্লান্টৰ গ্ৰোথটো আৰু ভাল হ'ব হয় নে হেতু তো হেতু কাৰণে দে সিন্স দে ফাৰ্দাৰ টাৰ্ন দেখিছানে খান্দি উলিয়াই থাকে মানে সয়েলবোৰ এইবোৰ যিবোৰ তোমাৰ আৰ্থৱৰ্মছ আৰু মাইক্ৰোবছ আছে যিবোৰ সয়েলত থাকে তাহাঁতি খান্দি উলিয়াই থাকে সো এটো হেল্প হয় প্লাছ তাহাঁতি কি কৰে হিউমাছ দি দিয়ে সয়েলটোত হিউমাছ গম পাইছানে এতিয়া হিউমাছটো কি হয় চোৱা এতিয়া আৰ্থৱৰ্মছবোৰে কি খায় যিবোৰ ডেড প্লান্টছ হয় না আৰ্থৱৰ্ম বা যিবোৰ মাইক্ৰোবছ আছে তাহাঁতি কি খায় ডেড প্লান্টছ এণ্ড এনিমেলছ সেই ডেড প্লান্টছ এণ্ড এনিমেলছবোৰ যেতিয়া তাহাঁতি মৰি যোৱাৰ পিছত তাহাঁতক সেইবোৰ কি হয় ডিকম্পজিশ্যন ষ্টাৰ্ট হৈ যায় ঠিক আছে আৰু এহেঁতিয়ে ডিকম্প'জ কৰে এই প্লান্টছবোৰে এই পোকবোৰে বা যিবোৰ আৰ্থৱৰ্মছ আছে বা মাইক্ৰোবছ আছে তাহাঁতি কি কৰে ডিকম্প'জ কৰে আৰু ডিকম্প'জ কৰাৰ পিছতে তাহাঁতি যিটো এক্সক্ৰিটা এৰে যিটো তাহাঁতৰ গাৰ পৰা ওলাই যায় আফটাৰ ইটিং সো হেতু কি হৈ যায় that acts as a nutrient for the soil and also for the plant হেতু নিউট্ৰিয়েন্ট হিচাপে কাম কৰে গম পাইছানে সোৱা এই থাৰ্ড পিকচাৰখনত সোৱা কেনেকৈ ডিফাৰেণ্ট কাইণ্ডছ অফ আৰ্থৱৰ্ম মাইক্ৰোবছ আৰ প্ৰেজেন্ট ইনসাইড দ্য সয়েল সো তাহাঁতি কি কৰে ইয়াৰ ভিতৰতে থাকে আৰু তাহাঁতি টাৰ্ন কৰে সয়েলটো প্লাছ তাহাঁতি ইয়াত হিউমাছ দি দিয়ে বিকজ দে ফিড অন
the organic matter. So they make tunnels as they move in the soil. Eto dikhisu. Aru second to disu they eat organic matter and its excrement enriches the soil. Hekane soil to enrich hoy jay. Thik ase? Fine. Eta soa. Eta soilot amar kisuman bostu ase. Soilot eta soa. Oh, question to hoise je why the soil needs to be turned and loosened. Eta soil to je ami khandibo lage ba kumolabo lage kio lage no? Kio kumolabo lage? Kotha ase soa. Soilot ki ase? Soilot ase amar poa jay minerals, water, air and different kinds of living organisms like the microbes and the earthworm. Fine. So ebur amar soilot thake. Eheti ki kore? In addition, dead plants and animals get decomposed by soil organisms. I have already told you that dead plants and organisms, dead plants and animals jibur ase hebur kune feed kore? Ei jibur tomar soilot thoka organisms bure ebure feed kore, khai. Aru ehti khai pelai jibur tahator nutrients bur ki hoy? So the nutrients in the dead organisms ot thoka jibur nutrients asile hebur ako release back hoy jay soilote. Ako soilote humai jay. Kele? Because these living organisms eat the dead and ki kore? Aru give back to the soil. Ako he living he organisms bur ako soilote eri die. Kom pala ne? Hey soil bur he jibur eri die hebur ki ase rich in nutrients aru they are absorbed by the plants. So yat mota dekhwaisu earthworm. Dekhisa ne? Yat eta earthworm ase. So earthworm. To earthworm ki koise dead leaf eta khai ase. Porija pat khai ase. To it is yummy. Hoy na tar kane to yummy hoboy. Amar kane yummy no hobo pare kesa patto mane morija patto tar kane yummy. To he ugar marise verb. Okay. Then ki koribo? Excreta jitu uliai dibo. To oops tai ulai gol. To he jitu excreta ulai gol, that excreta is rich in nutrients. Aru that excreta is released back to the soil. Aru he nutrients khini kune khabo? He nutrients khini kune lobo? Actually plants e lobo. Fine, buji pala? So hetu karone ami soil to turn ba loose koribo lage. Fine. Thik ase? Etia soa. Etia se ami je khanibo lage. Etia ami imanu khanibo na lage kintu. Iman khanile amar lav nohobo. Ami few centimeters leke khanibo lage because mane only a few centimeters of the top layer of soil support plant growth. Ami imanu khanibo na lage. Eta few centimeters leke ami khanibo laibo karon ta leke plant growth to bhal koy. Besi jodi tolo leke khani do amar lav nohobo. So আমি এটা জানিব লাগিব যে কিমান খানিব লাগে তো এই ফার্মার্স বৰে জানে বা জনে খেতি কৰে তাহাতি জানে যে কিমান লাগে আমি খানিব লাগিব ঠিক আছে আৰু টার্নিং এন্ড লুজনিং অফ সয়েল ব্রিংস যেতিয়া আমি খান্দু তেতিয়া কি হয় নিউট্ৰিয়েন্ট ৰিচ যিবোৰ সয়েল তলত আছে হে সয়েলৰ নিউট্ৰিয়েন্ট ৰিচ সয়েলবোৰ ওপৰলে উঠি আহে হয় নে তো এটো কাৰণে কি হয় হে নিউট্ৰিয়েন্ট ৰিচ সয়েলবোৰ যেতিয়া উঠি আহে তেতিয়া এই কাল্টিভেশনৰ কাৰণে এইবোৰ হেল্প হয় সো টার্নিং এন্ড লুজনিং অফ সয়েল ব্রিংস দ্য নিউট্ৰিয়েন্ট ৰিচ সয়েল টু দ্য টপ so that plants can use these nutrients and hence it is very important for cultivation of crops bujila hai na aru eta important definition short definition eta ase je the process of loosening and turning of the soil is called plowing or tilling ba plowing same hoy aru ei process to jot ami soil to kumol koru ba ami turn koru khandu to hetuk ami ki kau tilling or plowing bujila easy idaswa এটা যে আমি এবোৰ যে খানিম বা আমি ডিফারেন্ট কাইন্ডস অফ আমাৰ এক্টিভিটিজ যে পারফর্ম কৰে ফার্মারসে হক বা জনে খেতি কৰে হয়নে সো তাহাতক কিছুমান টুলস লাগিব হয়নে হাজুলি লাগিব ইকুইপমেন্টস লাগিব হেইবোৰক কি কও হেইবোৰক আমাৰ কোৱা হয় কি হেইবোৰকে আমাৰ কয় এগ্ৰিকালচারাল ইমপ্লিমেন্টস সো দ্য টুলস ৰিকোয়ার্ড ইন ক্যারিং আউট দ্য এক্টিভিটিজ ইনভলভড ইন দ্য কাল্টিভেশন অফ প্লান্টস আর নোন এজ এগ্রিকালচারাল ইমপ্লিমেন্টস হয়নে সো seed sow kora agote amar etu bahut necessary je amar jodi kiba tan soil jodi kiba tan jodi enakwa clumps thaki jay hebur ami bhangi pele kumol koru ba thik ase ba ami belek ami plowing tilling koru to ebur kenai kore amar kison implements laibo jene ke swa plow hoe cultivator leveler ebur hoise amar different kinds of agricultural implements which the farmers use for the growth thik ase for plowing okay এটা সোয়া ফার্স্ট আমি এটা তাকে পঢ়িম ফার্স্ট হচ্ছে প্লাউ যেটো আছে যেটো আমি খেতি আমি যদি আমি গাঁৱৰ ঘৰত যোৱা তোমালকে এনেকুৱা এটা দেখিবাই ফৰ শিওৰ প্লাউইং কাৰণে ঠিক আছে দেখিছা তোমালকে এটো সো কি কাৰণে ইউজ হয় সোয়া ইট ইজ ইউজ ফৰ টিলিং অফ দা সয়েল সো সয়েল টু খানিবলে ইউজ কৰা হয়
বা কেতিয়াবা আমি ফাৰ্টিলাইজাৰ্ছ দিব লাগে ফাৰ্টিলাইজাৰ্ছ কেমিকেলছ কেতিয়াবা দিব লাগে ন তো তেতিয়াও আমাক খান্দিব দৰকাৰ হয় কিন্তু প্লাউইং তো তেতিয়া আমি প্লাউইং কৰিব লাগিব সইলত দিবলৈ তো এডিং ফাৰ্টিলাইজাৰ্ছ টু দ্য ক্ৰপ ৰিমুভিং দ্য উইডছ এইটো ইম্পৰ্টেণ্ট যে আমি উইডছ ৰিমুভ কৰিব লাগিব উইডছ কি আছিলে উইডছ আৰ দ্য আনৱান্টেড প্লাণ্টছ হুইচ উই ডোণ্ট নিড বাট ষ্টিল দে গ্ৰ' মোক লাষ্ট ক্লাছ কৈছিলোঁ যে উইডছবোৰে কি কৰে এটা কাইণ্ড অফ কম্পিটিশ্যন বিটুইন দ্য plants এটা কাইণ্ড অফ কম্পিটিশ্যন বিটুইন দ্য প্লাণ্টছ এণ্ড দ্য উইডছকো নিউট্ৰিয়েণ্টছ লাগে আৰু তোমাৰ প্লাণ্টছকো নিউট্ৰিয়েণ্টছ লাগে তো উইডছকো নিউট্ৰিয়েণ্টছ লাগে প্লাণ্টছকো নিউট্ৰিয়েণ্টছ লাগে এতিয়া দুটাই এইটো কম্পিটিশ্যন কৰে কিন্তু উইডছে যদি বেছি নিউট্ৰিয়েণ্টছ লৈ লয় প্লাণ্টৰ গ্ৰ'থটো নহ'ব ঠিক আছে চ' সেইকাৰণে কি হৈছে আমি এই উইডছবোৰক আমি আঁতৰাই দিব লাগিব তো কেনেকৈ আঁতৰাম এই প্লাউইং উইথ দ্য হেল্প অফ দিছ প্লাউ নট প্লাউইং উইথ দ্য হেল্প অফ দিছ প্লাউ and also turning the soil soil to ami uporle uthabole ami use koru so tilling the soil adding fertilizers to the crop removing the weeds and turning the soil ei gutte khini amar plow e kore mane thik ase to eta keneke bonoy construction to swa so first it is made of wood আজিকালি wood agote wood asile kintu আজিকালি iron hoy goise de to advance hoy goise to it is made of wood and it is drawn by a pair of bulls or other animals to other animals like horses and camels e pull koribo pare so ki ase swa first it contains a strong triangular iron strip called plowshare so plowshare kuntu dekhisa na e so triangle hoy ne eto triangle type triangle shape so triangle shape hoy ne to triangle shape ot hoy eta to eto ki ko ami plowshare boli kom fine eto ami plowshare boli kom tar pisot aru eta ase eta dighol wood ase a long log of wood called plow shaft to ei dalok ami ki kom plow shaft ei diagram to sai jaba ei diagram jetu gorue mane sorry bule je tani ase so yato sai jaba keneke kori ase mane manjone kheti korise je to plowing korise with the help of a plow thik ase to plowshare plow shaft aru eta ase beam jitu beam ase he beam to kod logwa hoy jitu bull ase bullor je enekwa neck to je enekwa shape hoy to so enekwa shape hoy to yate mane eneke lagi jay mane gom pala to yate eneke lagi jay mane bulle tate et fosi jay mane so hetu ami beam jitu shaft or jitu shaft ase tar eta end eta other eta end tomar thake handle aru itu end ot thake tomar beam he beam to tomar tat fosi jay mane thik ase bullor so etu ase plow thik ase fine to next amar ahi gol hoe বুলি এটা আমাৰ এগ্ৰিকালচাৰ ইমপ্লিমেন্ট আছে এটা hoe to কি হয় hoe to দেখিছানে প্লাউইং অন নিচিনা একে হয় প্লাউ নিচিনা তো সেম ইয়াত তোমাৰ কি হয় কি হেল্প হয় ৰিমুভিং উইডছ অতৰাবলে আৰু সইলটো লুজ কৰিবলে এটো হয় ইয়াত কি আছে ইট হ্যাজ এ লং ৰড অফ উড অর আইৰন তো উড বা আইৰন থাকে ঠিক আছে এই ৰডডাল জিডাল আছে ৰডডাল জিডাল দেখাইছো এডাল তোমাৰ আইৰনো হ'ব পাৰে নহলে উডৰো হ'ব পাৰে ফাইন A strong, broad and bent flat of iron is fixed to one of its end and works like a blade. Ya jitu edal e phale ase e sukor lagi ase bent blade buli jitu naam ditho ase to etu tumar ki hoy jay blade or nisna kaam kore so ami khanibo lagibo je loosening the soil ba ami weed remove koribole etu use hoy kom paisa ne to ekhon amar use kore ami je kur buli kau je okhome to ekhone ho ke kur buli koy thik ase to sot aru ekhon tumar কিন্তু আমি এটো কোন এডভান্স হয় এই তোমার আমি যিখন ঘৰ আছে এখন কুৰ হয় কিন্তু সেম কাইন্ড টাইপ হয় বস্তুটো কিন্তু এটো অলপ এডভান্স হয় আৰু এইখন কোনে পুল কৰে এনিমেলস সেম এনিমেলস আমি লগাই দিব লাগিব ঠিক আছে বুলৰ পিছফালে সো হৈ গল হো তো নেক্সট আমাৰ আছে কি আছে কাল্টিভেটৰ এটা সোৱা এটা কাল্টিভেটৰ কি হৈছে ন আজিকালি কি হল এডভান্স হৈ গৈছে উই ডোন্ট হেভ সো মাচ টাইম হয় না আমি এটা বুলৰ পিছফালে লগাম আকৌ মানুহে আকৌ টানিব এখন কৰি থাকোতে বহুত টাইম যাব সো আমি টাইম সেভ কৰিবলে লেবাৰ আমাৰ টাইম আৰু লেবাৰ সেভ কৰিবলে আমি কি কৰো এডভান্স হৈ গৈছে আমি ট্ৰেক্টৰৰ পিছফালে আমি এনেকে লগাই দিও ট্ৰেক্টৰৰ পিছফালে লগাই দিও এখন কাল্টিভেটৰ ঠিক আছে সো নাও ইট ইজ প্লাউইং ইজ ডান বাই এ ট্ৰেক্টৰ ড্ৰাইভেন কাল্টিভেটৰ সো দেখিছাম পিকচাৰখনত যে মানুহটোৱে কেনেকে টানি লৈ গৈ আছে খান্দি গৈ আছে তো আমাৰ গৰু দৰকাৰ হোৱা নাই তো ইয়াত ডাইৰেক্ট তোমাৰ ট্ৰেক্টৰখনে টানি লৈ গৈ আছে আৰু তোমাৰ ধুনিয়াকে প্লাউ হৈ গৈ আছে ঠিক আছে প্লাউইং হৈছে তো কাল্টিভেটৰ ঠিক আছে কাল্টিভেটৰ লাষ্ট বাট নট দ্য লিষ্ট আমাৰ আৰুখন বস্তু আছে হেকনক লেভেলাৰ বুলি এটা সোৱা যেতিয়া প্লাউইং হৈ গল তেতিয়াও কিন্তু কিছুমান আমাৰ ক্ৰাম্পছ থাকি যায় সইলত হা হে বিগ ক্লাম্পছ মানে যেটো ডাঙৰ ক্লাম্পছবোৰ থাকিটা হেবোৰক কি বুলি কয় ক্লাম্পছবোৰক ক্ৰাম্পছ বুলি কয় ক্ৰাম্পছ CRUMBS ক্ৰাম্পছ ইতিয়া হে ক্ৰাম্পছবোৰক ভাঙে কোনে এখন লেভেলাৰ এটা লেভেলাৰে কি কৰে হে ক্ৰাম্পছবোৰক দেখিছা তোমালোকে সে পিকচাৰখনত যে ৰেক্টেঙ্গুলাৰ শেপ কেনেকৈ যদি আমি চলাই নিও তো ভাঙি যাব ন সো ভাঙিলে কি হ'ব সইলটো তোমাৰ সোইং কৰিবলে আমি গুটি দিবলে ভাল হ'ব বা আমাৰ পানী দিয়াটো সুবিধা হয় ইৰিগেশনৰ ক্ষেত্ৰটো তো আমাৰ এখনো বহুত ইম্পৰ্টেন্ট হয় সো এইখিনি আছিল আমাৰ এগ্ৰিকালচাৰাল ইমপ্লিমেন্টস সো আজি ক্লাসটো ইমানতে আমি হামৰিছো তো নেক্সট ক্লাছত আমি লেকচাৰ 3 লৈ আহিম মই সোইং অফ দ্য সিডস সো
তোমালোকে চাবা সকলোৱে আৰু তোমালোকে নিজৰ ফ্ৰেণ্ডছৰ লগতো শ্বেয়াৰ কৰিবা যাতে সকলোৱে চাব পাৰে আৰু সকলোৱে পঢ়িব পাৰে ঠিক আছে তো লাষ্টত এটা মই ইনফৰমেশ্যন শ্বেয়াৰ কৰি দিওঁ যে মজা ক্লাছে ইজ অফাৰিং ক্লাছ 6 to 12 ট্ৰাইড অনলাইন both Assamese and English medium এটো আছে আৰু প্লাস তোমালোকে ইয়াতে অলপ এডভান্টেজ আছে যে তোমালোকে ইয়াত কি পাবা যে কিছুমান তোমালোকে যিবোৰ আমি ক্লাস আছে ইয়াৰ নিচিনাকে ক্লাস আমাৰ থ্ৰু পিকচাৰ্স ভিডিওস এণ্ড এনিমেশনছত দেখুৱা হ'ব প্লাস আমাৰ প্ৰি ৰেকৰ্ডেড সেশনস থাকিব তোমালোকৰ যদি ক্লাস মিস হৈ যায় প্লাস আমি এক্সট্ৰা ৰিভিজন ক্লাসও লম আৰু প্লাস তোমালোকৰ অৰ্গানাইজ নোটস দিম in the form of PDF বা তোমালোকৰ আমি ইভালুয়েশন কৰিবলৈ আমি টেস্ট লম সো তোমালোকে বহুতখিনি বস্তু ইয়াত পাবা সো তোমালোকে ৰৈ নাথাকিবা জয়েন টুডে তোমালোকে www.mozaclass.com ওয়েবসাইটত যাব পাৰিবা তাত তোমালোকে ৰেজিষ্ট্ৰেচন কৰিব পাৰিবা নহলে you can call us directly at 7002615728 সো ঠিক আছে আকৌ আমি লগ পাম till then bye bye